আপোনালোকে এতিয়া এনেকৈ ঘৰকেইটা বনাই ল'ব। ফাৰ্ষ্ট টাইম ঘৰকেইটা বনাই ল'ব। ঘৰকেইটা বনাওঁতে এটা কথা মনত কৰিব, মই ইয়াতে 3.5 কে দিছোঁ, প্ৰতিটো ঘৰৰ আপোনাৰ 3.5 3.5 চাৰিওফালে সমান হ'ব লাগিব। আপুনি অলপ বেছিও দিব পাৰে, কোনো কথা নাই, কিন্তু গোটেইকেইটা সমান কৰিব লাগিব। চাই লওক 3.5 আছে, মানে এটা ঘৰ আপোনাৰ আছে। ঠিক আছে, এতিয়া ইয়াত যেনেকৈ আপুনি দেখিছে পুৰণচিন কৰা আছে, মানে ঘৰকেইটা কাটা আছে। কাটা মানে আপোনাৰ এটা ঘৰ এৰি এটা ঘৰ চিলাব লাগিব। জাষ্ট মই পেপাৰত দেখাইছোঁ, ইয়াৰ পিছত কাপোৰত কৰিব লাগিব। ইয়াত এটা ঘৰ এৰি এটা ঘৰ মই কাটি দিছোঁ, সেনেকৈ গোটেইকেইটা আপুনি প্ৰতীকত সেনেকৈ কৰিব। এতিয়া আপোনালোকে এই চাৰিটা পইণ্টত ঘৰটোৰ কাষে কাষে চিলাব। চ' ফাৰ্ষ্ট চিলাইছোঁ, তো গোটেইকেইটা একেবাৰে চিলাই আহিব। তো ছেকেণ্ড ঘৰ, থাৰ্ড ঘৰ ৰাউণ্ডকৈ চিলাব, ধুনীয়াকৈ চিলাব, খৰধৰ নকৰিব, লাহে লাহে চিলাব। তাৰপিছত এতিয়া ধুনীয়াকৈ টানি দিব, টানি গাঁঠি এটা দি দিব। ইয়াত গাঁঠিটো দিয়া হ'ল, এতিয়া মণি এটা লগাই দিয়ক। এই মণিবোৰ আপুনি দোকানত কিনিব পাৰিব, পাব, সকলোবোৰ বস্তু যোগাৰ পায়। চ' মই মণিটো ইয়াতে লগালোঁ। হৈ গ'ল, এতিয়া মই ফাৰ্ষ্ট আপোনাৰ এটা ফুল কাপোৰত কৰিছোঁ, এটা ফুল হৈছে। ইয়াৰ পিছত বাকীবোৰ ঠিক এনেকৈ কৰিব লাগিব। প্ৰথম এটা যিটো বনাব সেইটোত গোটেইখিনি স্পষ্টকৈ ফুটি নুঠে, যেতিয়া গোটেইখিনি কৰিব তেতিয়া দেখিবলৈ ভাল লাগিব, নেক্সট সেইখিনি দেখিবলৈ পাব।